নমস্কার বন্ধু বান্ধৱী সকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱী সকল, ভিডিওটোত লৈছো আপোনালোকলৈ আসাম টি এমপ্লয়ী ওয়েলফেয়ার বোর্ড মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখনলৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে বিভিন্ন ধৰণৰ পোষ্টসমূহৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, পোষ্টখিনিৰ কাৰণে আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ কণ্ডাক্ট কৰিব তেওঁলোকে। চ' ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ এক্সপিৰিয়েঞ্চ এইখিনি আপোনালোকে কিমানকৈ পাব, কি ধৰণে আপোনালোকে এপ্লাই কৰিব লাগিব, ৱাকিং ইণ্টাৰভিউটো কেতিয়া হ'ব, আপোনালোকৰ কি কথা, সকলো ডিটেইলছ ভিডিঅ'টোত এফালৰ পৰা ডিছকাছ কৰিম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। চ' ৰিক্ৰুইট কৰিব খোজা পোষ্টখিনি চাওঁ আহক। আপোনালোকৰ এডভাৰ্টাইজমেণ্টখনতে ক্লিয়াৰলি আপোনালোকৰ মেনশ্যন কৰি থোৱা আছে ৱাকিং ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব আপোনালোকৰ। তাৰ কাৰণে আপোনালোকে ষ্টেণ্ডাৰ্ড যোনখন পাৰ্ট নাইন ফৰ্মখন আছে, সেই পাৰ্ট নাইন ফৰ্মখন আপোনালোকে ফিল আপ কৰি পেলাই তেওঁলোকৰ এড্ৰেছ হ'বলৈ চেণ্ড কৰিব লাগিব। ইনিচিয়েলি আপোনালোকৰ কণ্ট্ৰেকচুৱেল 11 মাহৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 21 আগষ্ট। 21 আগষ্টৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিল আপসমূহ কৰিব লাগিব বা আপোনালোকে অফলাইনো পঠিয়াব লাগিব। চ' তাৰ মাজতে আপোনালোকৰ শ্বৰ্ট লিষ্টেড হ'ব। শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ ৱাকিং ইণ্টাৰভিউৰ কাৰণে মাতিব থ্ৰু ইমেইল বা আপোনালোকৰ মাজলৈ হোৱাটছএপ বা SMS পঠিয়াব তেওঁলোকে। চ' ৱাকিং ইণ্টাৰভিউত আপোনালোকৰ ক'ত কণ্টেক্ট কৰিব মেনশ্যন আছে, অফিচ অফ দি ৱেলফেয়াৰ কমিশ্যন, আসাম টি এমপ্লয়ী ৱেলফেয়াৰ বোৰ্ড, গণেশগুৰি, অমৃতপুৰ পথ, গুৱাহাটী, ইয়াতে আপোনালোকৰ ৱাকিং ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব। ফাৰ্ষ্ট পষ্টত তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ইলেক্ট্ৰিকেল ইনষ্ট্ৰাক্টৰ হিচাপে ফুল টাইম। চ' কোৱালিফিকেশ্যনছ বিচাৰিছে, তাৰ কাৰণে আপোনালোকৰ ITI পাছ ইলেক্ট্ৰিকেল ট্ৰেডত বিচাৰিছে, আপোনালোকৰ গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট বা আপোনালোকৰ ITI উইথ এটলিষ্ট 2 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে প্ৰাইভেট বা গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনত। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 40 বছৰ। মন্থলি আপোনালোকক 15,000 টকাকৈ চেলেৰিসমূহ দিব। ৱৰ্কশ্বপ কেলকুলেশ্যন পাৰ্ট টাইমৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। তাৰ কাৰণে আপোনালোকৰ যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে ডিপ্লমা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা মেকানিকেল ইঞ্জিনিয়াৰিং ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট, লগতে আপোনালোকৰ 2 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে। চ' ইয়াৰ কাৰণে আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনিও পাব। ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ পাৰ্ট টাইমত আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব, তাৰ কাৰণে আপোনালোকৰ যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে চিভিল ইঞ্জিনিয়াৰিঙত ডিপ্লমা বিচাৰিছে ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন এখনৰ পৰা 2 বছৰ আপোনালোকৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে। ছ'চিয়লজি বা ছ'চিয়েল পাৰ্ট টাইমত আপোনালোকৰ পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, তাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে গ্ৰেজুৱেট ইন ছ'চিয়লজি বা ছ'চিয়েল ৱৰ্কত। এপ্লাই কৰিবৰ কাৰণে এজ লিমিট বিচাৰিছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে 40 বছৰ। চেলাৰি দিব আপোনালোকৰ পাৰ মান্থ 8,000 টকাকৈ। ইয়াতো আপোনালোকৰ এজ ৰিলেক্সেশ্যনছখিনি পাব যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰিব। ত' এতিয়া চাওকচোন আপোনালোকে যোনখিনি পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে তাত এপ্লাই কৰোঁতে আপোনালোকৰ কোৱালিফিকেশ্যনছখিনি কি বিচাৰিছে, লগতে আপোনালোকৰ ডকুমেণ্টছখিনি কি দিব লাগিব। কোৱালিফিকেশ্যনছখিনি অলৰেডি আপোনালোকে যিহেতু জনাই দিলোঁৱেই, এতিয়া পোষ্টখিনিৰ লগতে আপোনালোকে যেতিয়া ফৰ্ম ফিলাপ কৰোঁ, ফৰ্ম ফিলাপ কৰোঁতে আপোনালোকে ডকুমেণ্টছসমূহ দিব লাগিব। এজ প্ৰুফ চাৰ্টিফিকেট দিব লাগিব আপোনালোকে, SSLC বা CBSE এডমিট কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেটসমূহ দিব লাগিব। গোটেইখিনি আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট দিব লাগিব, এক্সপিৰিয়েঞ্চ থকা সকলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব লাগিব, 3 কপি আপোনালোকৰ ছেল্ফ এটেষ্টেড ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব, এড্ৰেছ প্ৰুফ দিব লাগিব, মোবাইল নাম্বাৰ দিব লাগিব, য'ত আপোনালোকৰ হোৱাটছএপ ফেচিলিটিজ থাকিব লাগিব, ইমেইল আইডিয়াতে আপোনালোকে প্ৰভাইড কৰিব লাগিব। ঠিক আছে, এইখিনি আপোনালোকে ডকুমেণ্টছখিনি জেৰক্স কৰি ছেল্ফ এটেষ্টেড কৰি পেলাই দিব লাগিব। চ' আপোনালোকে ক'লৈ এতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন চেণ্ড কৰিব, ইয়াতে আপোনালোকৰ মেনশ্যন আছে আসাম টি এমপ্লয়ী ৱেলফেয়াৰ বোৰ্ড গুৱাহাটী, পিন নাম্বাৰসমূহ মেনশ্যন আছে আপোনালোকৰ। এই এড্ৰেছত গৈ আপোনালোকে তেওঁলোকৰ ড্ৰপ বক্সত গৈ ড্ৰপ কৰিব, নহ'লে আপোনালোকে বাই পোষ্টো চেণ্ড কৰিব পাৰে। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 21 আগষ্ট, তাৰ আগতে আপোনালোকে ফৰ্ম ফিল আপখিনি কৰি শেষ কৰিব লাগিব, নতুবা আপোনালোকৰ ইয়াতে মেইল আইডি এটা দি থোৱা আছে, এই মেইল আইডিটোলৈ আপোনালোকে মেইল পঠিয়াব লাগিব। ঠিক আছে, বাকী যিসকল কেণ্ডিডেটছক তেওঁলোকে শ্বৰ্ট লিষ্টেড কৰিব, শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ ইণ্টাৰভিউসমূহৰ কাৰণে মাতিব। তাৰ কাৰণে আপোনালোকে আপোনালোকৰ হোৱাটছএপত বা SMSত বা আপোনালোকে থ্ৰু মেইল কলিং লেটাৰসমূহ পাই যাব। ঠিক আছে, বাকী কমপ্লিট ডিটেইলছৰ কাৰণে আপোনালোকৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সতে সকলো ডিটেইলছ প্ৰভাইড কৰিম, এপ্লিকেশ্যন ফৰ্মখন প্ৰভাইড কৰি থওঁ, আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থওঁ, আৰু তেওঁলোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰিম। চ' আপোনালোকে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিলে হ'ল, কিবা প্ৰব্লেম পালে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। ঠিক আছে, বন্ধুবান্ধীসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড ন'টিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় অসম।